নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই মছজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, গুলীৰ শব্দত পুনৰ কঁপি উঠিল ৰাজ্য। সোণাৰী আৰক্ষী থানাত ভয়ংকৰ ঘটনা, সতীৰ্থৰ ডিঙিত 3বাৰকৈ গুলীচালনা আৰক্ষী জোৱানৰ। ৰাজ্য পুনৰ কঁপি উঠিল গুলীৰ শব্দত, সতীৰ্থৰ ডিঙিত 3বাৰকৈ গুলীচালনা আৰক্ষী জোৱানৰ। ৰাজ্যত আন এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। মঙলবাৰে সোণাৰীত আৰক্ষীয়ে নিজৰ ছাৰ্ভিচ গান ব্যৱহাৰ কৰি সহকৰ্মীক গুলিয়াই হত্যা কৰে। সূত্ৰৰ পৰা জানিব পৰা অনুসৰি সোণাৰী সদৰ আৰক্ষী থানাত সংঘটিত হোৱা এই ভয়াৱহ ঘটনাত অভিযুক্তই সহকৰ্মীজনৰ ডিঙিত 3বাৰকৈ গুলীচালনা কৰে আৰু যাৰ ফলত থিতাতে নিহত হয় গকুল বসুমতাৰী। আনহাতে এই ঘটনা সংঘটিত কৰাৰ পাছতে দীপক কাকতি নামৰ অভিযুক্ত আৰক্ষী জোৱানজনে আত্মসমৰ্পণ কৰিছে। চৰাইদেউ যুৱৰাজৰ আৰক্ষী অধীক্ষকে প্ৰকাশ কৰা অনুসৰি আৰক্ষী কনিষ্টেবল দীপক কাকতিয়ে তেওঁৰ ছাৰ্ভিচ ৰাইফল ব্যৱহাৰ কৰি সহকৰ্মী গকুল বসুমতাৰীক গুলীয়াই হত্যা কৰে। ইফালে এই গুলীচালনাৰ ঘটনাই এতিয়া সমগ্ৰ সোণাৰীত চাঞ্চল্যৰ সৃষ্টি কৰিছে। সোণাৰীত আৰক্ষী জোৱানজনৰ হঠাৎ এই কাণ্ডৰ আঁৰৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই যদিও বিষয়টোৰ ওপৰত তদন্ত চলি আছে। পৰৱৰ্তী খবৰ, সাম্প্ৰদায়িক মন্তব্য কৰাৰ বাবে মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে গোচৰ ৰুজু। সাম্প্ৰদায়িক মন্তব্য কৰাৰ বাবে ৰাজ্যৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাৰ বিৰুদ্ধে চিৰাং জিলাৰ বিজনীৰ পানবাৰী আৰক্ষী থানাত সোমবাৰে অসম জাতীয় পৰিষদৰ নেতা ৰূপম কুমাৰ দাসে এক গোচৰ ৰুজু কৰে। সাম্প্ৰদায়িক মন্তব্য প্ৰদান কৰা মন্ত্ৰী পীযুষ হাজৰিকাৰ উচিত শাস্তি বিচাৰি পানবাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰি অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য ৰূপম কুমাৰ দাসে কয় যে অসমত উগ্ৰ সাম্প্ৰদায়িকতাৰ কোনো স্থান নাই। সাম্প্ৰদায়িক মন্তব্য কৰি বিতৰ্কৰ সৃষ্টিৰ কথা AIUDF প্ৰধান তথা সাংসদ বদৰুদ্দিন আজমল আৰু পীযুষ হাজৰিকা দুয়োগৰাকী নেতাকে তেওঁ কঠোৰ ভাষাৰে সমালোচনা কৰে। সাম্প্ৰদায়িক মন্তব্য প্ৰদান কৰাৰ বাবে দুয়োগৰাকী নেতাৰ বিৰুদ্ধে চৰকাৰে উচিত পদক্ষেপ গ্ৰহণ কৰাৰ দাবী জনায়। পৰৱৰ্তী খবৰ, বঙাইগাঁৱত অনুৰাগীক চৰিয়ালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত। বঙাইগাঁৱত অনুৰাগীক মৰমতে চৰিয়ালে মুখ্যমন্ত্ৰীয়ে। মাজবাটতে কনভয় ৰখাই অনুৰাগীক লগ কৰাৰ সময়তে তাৰে মাজৰ এজন অনুৰাগীৰ সৈতে কথা বতৰা হওঁতে চৰ মাৰি দিয়ে মুখ্যমন্ত্ৰীয়ে। অৱশ্যে সেয়া কোনো খং বা ৰাগত নহয়, মৰমতে লাহেৰে চৰ মাৰে এজন যুৱকক। সেই যুৱকে মুখ্যমন্ত্ৰীৰ পৰা টকা বিচাৰি ঘৰ বিচাৰি আহ্বান জনাই আছিল, যাৰ বাবে মুখ্যমন্ত্ৰীয়ে নগদ ধন নিদিয়ে বুলি মৰমতে চৰ মাৰি ইয়াকো কয় যে চৰকাৰৰ ফালৰ পৰা ঘৰ বনোৱাত সহায় কৰিব, কিন্তু সেই সময়ত কোনো ধৰণৰ নগদ ধন হাতত নিদিয়ে। কিন্তু যুৱকে নাচুৰবান্দা হৈ হাতে ভৰিয়ে ধৰি বাৰে বাৰে টকা বিচাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা। মুখ্যমন্ত্ৰী এগৰাকীয়ে তেনেদৰে টকা নিদিয়ে বুলি কোৱাৰ পাছতো লাগি থাকে যুৱকজনে। শেষত যুৱকক মুখ্যমন্ত্ৰীৰ কাষৰ পৰা আঁতৰ কৰিবলৈ বাধ্য হয় সুৰক্ষাকৰ্মীয়ে। বঙাইগাঁৱৰ সৃজন গ্ৰামৰ ৰঘুনাথ বিক্ৰম মন্দিৰ সত্ৰ পৰিদৰ্শন কৰি উভতি অহাৰ সময়তে মাজবাটত বাহন ৰখাই এনেদৰে অনুৰাগীৰ সৈতে মিলিত হয় মুখ্যমন্ত্ৰী। পাছত তেনেদৰে অনুৰাগীৰ সৈতে মিলিত হ'বৰ বাবে কনভয় ৰখোৱাৰ সময়তেই দুৰ্ঘটনাত পতিত হয় মুখ্যমন্ত্ৰীৰ কনভয়। সৃজনগ্ৰাম ৰঘুনাথ বিক্ৰম মন্দিৰ সত্ৰ দৰ্শন কৰি উভতি অহাৰ পথত সংঘৰ্ষ হয় দুখন কনভয়ৰ মাজত। বাহন ক্ষতিগ্ৰস্ত হৈছে যদিও আঘাতপ্ৰাপ্ত হোৱা নাই কোনো লোক, সকলো সুকলমে থাকে। পাছত অনুৰাগীৰ সৈতে সুন্দৰভাৱে মিলিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, শহুৰৰ ঘৰত লুকাই থকা অৱস্থাত আটক পূৰ্বী ডেইৰীৰ মেনেজাৰ হত্যাকাণ্ডৰ সৈতে জড়িত। শহুৰৰ ঘৰত লুকাই থকা অৱস্থাত আটক পূৰ্বী ডেইৰীৰ মেনেজাৰ হত্যাকাণ্ডৰ সৈতে জড়িত। দীৰ্ঘদিনে মৰিগাঁৱৰ শহুৰৰ ঘৰত লুকাই আছিল অভিযুক্তজন। গুৱাহাটীৰ পাঞ্জাবাৰীৰ পূৰ্বী ডেইৰীৰ মেনেজাৰ ৰাজীৱ বৰা হত্যাকাণ্ডৰ লগত জড়িত থকাৰ সন্দেহত মৰিগাঁৱৰ পৰা আটক কৰা হৈছে আমিৰ আলী নামৰ এজন লোকক। মৰিগাঁৱৰ বৰিগাঁৱত শহুৰেকৰ ঘৰত বাহৰ পাতি আছিল পাঞ্জাবাৰীৰ আমিৰ আলী। কালি নিশা শহুৰৰ ঘৰৰ পৰা আটক কৰিছিল
মরিগাঁও আরক্ষীয়ে। পরবর্তী সময়ত নিশার ভাগতে গুহাটির দিসপুর আরক্ষীর একটা দল মরিগাঁও সদর থানাত উপস্থিত হয়ে অধিক তথ্যর বাবে তারপরা দিসপুর থানালৈ লৈ আহে। বর্তমান দিসপুর থানাত সুদপোষর বাবে রখা হয়েছে আমির আলী। পরবর্তী খবর, রাজ্যর লাখ লাখ নিবনুয়া যুবক যুবতীলৈ বিশাল সুখবর। মার্চর ভিতর 30,000 পদর বিজ্ঞাপন প্রকাশ করব সরকারে, এই বৃহৎ ঘোষণা রাজ্যর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। রাজ্যর লাখ লাখ নিবনুয়া যুবক যুবতীলৈ বৃহৎ ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। রাজ্য পুনের বৃহৎ নিযুক্তি প্রক্রিয়া আরম্ভ হব। মার্চর ভিতর 30,000 পদর বিজ্ঞাপন প্রকাশ করব সরকারে, 30,000 বিজ্ঞাপন প্রকাশ করে 1,00,000 নিযুক্তির লক্ষ্যত উপনীত হব হিমন্ত বিশ্ব শর্মার সরকার, এই ঘোষণা করেছে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। পরবর্তী খবর, রাজ্যের মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহ অব্যাহত আছে রেগিং কাণ্ড। ডিব্রুগড় বিশ্ববিদ্যালয় গুহাটী বিশ্ববিদ্যালয়ের পিছত এইবার রেগিং করার বাবে শিলচরের 14 দন্ত চিকিৎসা মহাবিদ্যালয়ের শিক্ষার্থীক হোস্টেলের পর বহিষ্কার। শিলচরের দন্ত চিকিৎসা মহাবিদ্যালয়ের কমেও 14 শিক্ষার্থীক রেগিংত জড়িত থাকার অভিযোগত হোস্টেলের পর বহিষ্কার করা হয়েছে। দন্ত মহাবিদ্যালয়ের কেজনমান জ্যেষ্ঠ শিক্ষার্থীর বিরুদ্ধে প্রথম বর্ষের কেজনমান শিক্ষার্থীয়ে দাখিল করা অভিযোগের পিছত এই শিক্ষার্থীসকলক বহিষ্কার করা হয়েছে। তেওঁলোকে অভিযোগ করেছিল যে জ্যেষ্ঠ শিক্ষার্থীসকলে তেওঁলোকক মানসিক আর শারীরিক নির্যাতন চলাইছিল, ফলস্বরূপে মহাবিদ্যালয়ে তেওঁলোকৰ শৈক্ষিক প্রদর্শন বাধাগ্রস্ত হয়েছিল, কিয়নো তেওঁলোকে পড়াশুনাত মনোনিবেশ করব পৰা নাছিল। দন্ত মহাবিদ্যালয়ের অধ্যক্ষ মঞ্জুলা দাসে কয় যে বিষয়টি প্রতিষ্ঠানটির রেগিং বিরোধী সমিতির দৃষ্টিগোচর করা হয়েছিল। সমিতিখনে জেলা প্রশাসনের বিষয়াসকলের সহ বিষয়টি পৃথকে অনুসন্ধান করেছিল আর অভিযুক্ত শিক্ষার্থীসকলক দোষী সাব্যস্ত করেছিল। ইয়ার পিছতে মহাবিদ্যালয় কর্তৃপক্ষই অনুশাসনমূলক ব্যবস্থা গ্রহণ করেছে আর অভিযুক্ত শিক্ষার্থীসকলক হোস্টেলত থাকার পর বিরত করা হয়েছে। অবশ্য তেওঁলোকৰ পাঠ্যক্রম অব্যাহত রাখবলৈ অনুমতি দিয়া হয়েছে। পরবর্তী খবর, নতুন বছরত রাজ্যবাসীক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দিব 10টা উপহার। নতুন বছরত রাজ্যবাসীক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কি উপহার দিব চাও আহক। নতুন বছরত রাজ্যবাসীক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দিব 10টা উপহার। 10টাকৈ বৃহৎ ঘোষণা হিমন্ত বিশ্ব শর্মার। নতুন বর্ষত মাইক্রো ফাইন্যান্সর ঋণী মহিলাক সম্পূর্ণ সকাহ দিব সরকারে, 2023 তৃতীয় পর্যায়ের ঋণী মহিলার ঋণ মাফ করব সরকারে। ইতিমধ্যে প্রথম আর দ্বিতীয় পর্যায়ের ঋণী মহিলায় লাভ করেছে সকাহ। জানুয়ারিত 15,000 সরকারি চাকরির বিজ্ঞাপন প্রকাশ করব সরকারে। আগন্তক 3-4 মাসের ভিতর 1,00,000 নিযুক্তি সম্পূর্ণ করার লক্ষ্য হিমন্ত বিশ্ব শর্মার। অরুণোদয় আঁচনির ধন নোপা মহিলার বাবেও বৃহৎ ঘোষণা মুখ্যমন্ত্রীর। নতুন বছরত লাখ লাখ হিতাধিকারীক অরুণোদয় আঁচনিত অন্তর্ভুক্ত করব সরকারে। বিধবা পেনশনের হিতাধিকারীক 1,250 টাকা প্রদান করব সরকারে। লগতে রেশন কার্ড নথকা সকলের বাবেও সোনালী সুযোগ, শীঘ্রে হাজার হাজার রেশন কার্ডের হিতাধিকারী সৃষ্টি করব হিমন্ত বিশ্ব শর্মার সরকারে। রাজ্যের দুখিয়া পরিয়ালক রেশন কার্ড প্রদানের কথা ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার।